নমস্কাৰ বিজনেছ লাইন এডমিট চেনত মই নিৰঞ্জন বৰ্মন আপোনালোকক স্বাগতম জনাইছোঁ বন্ধু ক'ল আজি কুকুৰা চৰাইৰ কেইটামান বেমাৰৰ বিষয়ে আলোচনা কৰিম যেনেকুৱা ধৰক কুকুৰা চৰাইখিনি জুপোকা মাৰি বহি থাকে আৰু ডাঙৰ ডাঙৰ উশাহ লয় ওপৰ পিনে ম কৰি মুখত গুটি গতি বেমাৰ হয় মানে এই বেমাৰৰ মানে কিহৰ কাৰণে হয় আৰু কি হয় বা ইয়াৰ উপৰি মানে কি কি মেডিচিন দিলে এইবিলাক ঠিক হ'ব সেই বিষয়ে আজি সম্পূৰ্ণ আলোচনা কৰিম তো আপোনালোকে ভিডিঅ'ত লাইক এটা কৰি ৰাখিব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব সকলো ধৰণৰ আপডেট পাই থাকিব আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ তো ইয়াত আমি প্ৰথমতে এইটো হ'ল ফাউলপক্স এইটো আমি বসন্ত বেমাৰ বুলি কওঁ তো ইয়াৰ বিষয়ে অলপ আলোচনা কৰি লওঁ মানে যেতিয়া আমাৰ ব্ৰুডিংটো ক্লিয়াৰ হ'ব ব্ৰুডিংটো ক্লিয়াৰ যেতিয়া হয় বা একমাহ পাৰ হোৱাৰ পিছত আমি কি কৰোঁ ৰাতি ইয়াৰ লাইটটো অফ কৰি দিওঁ তো লাই ৰাতি লাইটটো অফ কৰি দিয়াৰ পিছত কি হয় মানে এই বেমাৰটো নাইণ্টি পাৰ্চেণ্ট মহৰ কাৰণে হয় আৰু মহে কি কৰে এই ইয়াৰ মানে মুখ মণ্ডলত মানে কামুৰিব বেছি পাৰে বাকী ছাইডততো নোম আহি যায় কামুৰিব নোৱাৰে তো এইখিনি চাইডত মানে কামোৰাৰ ক্ষেত্ৰত মানে ইয়াত ফাউলপক্স বেমাৰটো আহি যায় আঠাইছজনত আপোনাৰ আঠাইছৰ পৰা ত্ৰিছজন ফাউল পক্সৰ ভেকচিনটো দিব পাৰে কিন্তু নাইণ্টি পাৰ্চেণ্ট ফাৰ্মাৰে কি কৰে এই ফাউলপক্সৰ ভেকচিনটো নিদিয়ে বাকী এই ভেকচিনটো দিলে বহুত বেমাৰ আজাৰ কম কিন্তু আপোনালোকে এটা কাম কৰিব মানে ব্ৰুডিং ক্লিয়াৰ হোৱাৰ পিছতো মানে লাইটটো দি থ'ব তাৰপিছত এই বেমাৰটো নাইণ্টি পাৰ্চেণ্ট ছেভ হৈ যাব আপোনাৰ এই আৰু এটা প্ৰব্লেম হৈছে বন্ধুসকল বহুত ডাঙৰ প্ৰব্লেম এইটো দেখা পাইছে আপোনালোকে যে কুকুৰাবিলাক জুকা মাৰি বহি থাকে বা আৰু পায়খানাবিলাক একদম পাতল হৈ যায় য'তে ত'তে জুবুকা মাৰি বহি থাকে ইয়াৰ ছাইডৰ ছাইডত দেখা পাইছে যে ডাঙৰ ডাঙৰ উশাহ লৈ আছে কুকুৰাটোৱে আৰু এইটো ৰাইট ছাইডত দেখা পাই আছে যে কুকুৰা চৰাইবিলাক মানে জুপোকা মাৰি বহি আছে আৰু ডাঙৰ ডাঙৰকৈ উশাহ লৈ আছে মানে ইয়াৰো সম্পূৰ্ণ প্ৰব্লেম আপোনালোকে জনাই আছে জানে বন্ধুসকল কথাটো হ'ল যে কুকুৰা চৰাইৰ আপোনালোকে জানে যে কমচে কম দুই মাহ বয়স যেতিয়া হয় তেতিয়া কুকুৰা চৰাই এই প্ৰব্লেমটো বেছিকৈ হৈ যায় বাকী ইয়াতো আপোনালোকে ৰাইট চাইডৰ যিবিলাক কুকুৰা চৰাই দেখা পাইছে ইয়াৰো বয়স দুই দুই মাহ হৈছে বা দুই মাহ পাৰ হৈছে কিন্তু কিছুমান কুকুৰা চৰাই ডাঙৰ হৈছে কিছুমান কুকুৰা চৰাই সৰু হৈ আছে মানে কথাটো হ'ল দুই মাহ বয়সত ইয়াত ৰাণীখেৰ যিটো বুষ্টাৰ ড'জ সেইটো নামৰাৰ কাৰণে মানে কুকুৰা চৰাই এনেকুৱা প্ৰব্লেম হৈ যায় আৰু আপোনালোকৰ কথাটো হ'ল যে লিটাৰ লিটাৰ যদি বেয়া হয় ইয়াৰ লিটাৰখিনি চাওক মানে হ'ল তলত যিবিলাক আমি দিছোঁ ইয়াত টো গুৰি দিছোঁ তলত তলত টো গুৰি ভালকৈ দিয়া থাকিলে কি হয় যাতে লেতেৰা নহয় যাতে ইয়াত জিকা নাথাকে বেছিভাগ জিকা থাকিলে তাতে বেমাৰ আজাৰ লক্ষণটো বেছি হয় ৰাতি যাতে কুকুৰা চৰাইখিনি তলত নাথাকে ওপৰত এটা বাঁহ বান্ধি দিব এনে এনেকৈ যাতে ৰাতি কুকুৰা চৰাইখিনি বাঁহত উঠি বহি থাকিব পাৰে মানে তলত থাকিলে নাইণ্টি পাৰ্চেণ্ট কুকুৰা আজাৰ বেমাৰ আজাৰ বেছি হয় আৰু হ'ল আপোনালোকে মানে চল্লিছ দিনত ইয়াত পেলুৰ ঔষধ দিব লাগে আৰু চল্লিছৰ পৰা পাঁচদিন দিব লাগে আপোনাৰ লিভাৰৰ ঔষধ তাৰপিছত আপোনাৰ পঞ্চল্লিছ দিনত ইয়াক দিব লাগে ৰাণীখেত বষ্টাৰ ৰাণী খেত ইঞ্জেকশ্যন যিটো আৰ টু বি ইজেকশ্যন আহে সেই ইঞ্জেকশ্যনটো দিব লাগে আৰু সেই ইনজেকশ্যনটো নিদিয়াৰ কাৰণে মানে এনেকুৱা বেমাৰ আহি যায় আৰু সেই ভেকচিনটো দিয়াৰ পিছতো মানে এনেকুৱা বেমাৰ আজাৰ হয় যদি আপোনাৰ লিটাৰ বেয়া থাকে নাইবা যদি বায়'চিকিউৰিটিৰ প্ৰব্লেম থাকে মেইন হ'ল বায়' চিকিউৰিটি বায়' চিকিউৰিটিৰ প্ৰব্লেম যদি আপোনালোকে বায়' চিকিউৰিটি মেইনটেইন কৰি নচলে তেতিয়াহ'লে যিমানে কুকুৰা চৰাক ভালকৈ যত্ন কৰি নাৰাখক কিয় যিমানে ভেকচিন নিদিয়ক কিয় আপোনাৰ বায়' চিকিউৰিটি বেয়া হ'লে কুকুৰা চৰাই হাণ্ড্ৰেড পাৰ্চেণ্ট ফেইল ত' ভিডিঅ'ত লাইক এটা কৰি ৰাখিব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব ইয়াৰ পিছত সকলো ধৰণৰ আপডেট পাই থাকিব